আজি আমি মিলি কিনে কেনেকৈ মানিছোঁ কৰিছোঁ গতিকে চাওক আৰু কি বনালোঁ কি খালোঁ কেনেকৈ খালোঁ দেখাই যাম ভাল লাগে কৰিব আৰু লাইক কৰিব লগতে কমেণ্ট এটা কৰিব ভিডিঅ'টো চাই থাকিব জলদি গৈছে চাওকচোন এতিয়া দিবহে আমাৰ গাহৰি পালি গতিকে দিয়াটো নেদেখাওঁ পাছত খোৱাটো দেখাম বনাইছোঁ আৰু আপোনালোকক খাওঁ নালাগে যাতে আমাৰ গাহৰি মাংসখিনি গাহৰি মাংস কিমান কষ্টকৈ বনাইছোঁ কেনেকৈ ভাল হৈছে চাওকচোন এইটো গাহৰি মাংস চাওক আমাৰ বিশেষকৈ শাকখিনি মই বনাইছোঁ ছোৱালী আছে যিহেতু কাম নাই ভাতখিনি বনালে আধা ফুটাকৈ শাকখিনি মই বনালোঁ কেনেকৈ হৈছে চাওক এবাৰ শাকখিনি কিমান ধুনীয়াকৈ বনাইছোঁ গতিকে আমিও খাই ভাল পাম আপোনালোকে চাই ভাল পাব মন ভৰাকৈ মৰম কৰিম মই কয় মনে কয় মোৰ হবি তই মৰম কৰো মই নাচি নাচি আহি নাচনি পখিলা হাঁহি হাঁহি খালি বুকুৰে কলি যা মই নাজান ভুলতো তই নাভাবিবি এৰি জানৈ জান তই মোৰে জান মই তোক নাপালে যামৰি ভন্তি তুমি বৰ ধুনীয়া ইমান মৰম লাগে তোমাক পালে চৌকেছত সজাই থম যেন লাগে তোমাৰ লগত মোক দেখিলে ক'ব চাগে আনে এই ধুনীয়া জনী লগত এইটো নিমিলে সাজি কাচি দিলছ তুমি কঁকাল ভাঙিলে মোৰ বুকুৰে ভিতৰখন ভূমিকম্প জোকাৰে তুমি জানৈ মন লগা ভাবিলে মোৰ ভয় লগা বহুত চিনাকি মোৰ কলিজা ইনষ্টাগ্ৰামৰ নাচনীজনী মোৰ কলিজা ইনষ্টাগ্ৰামৰ নাচনীজনী বিশেষকৈ শাকখিনি মই বনাইছোঁ ছোৱালী আছে যিহেতু কাম নাই ভাতখিনি বনালে আধা ফুটাকৈ শাকখিনি মই বনালোঁ কেনেকৈ হৈছে চাওক এবাৰ শাকখিনি ধুনীয়াকৈ বনাইছোঁ গতিকে আমিও গতিকে ভাতত খাইছে আমাৰ নাভাবিবা তুমি মোলৈ আহিলে ঐ চাৰি ঐ পাঁচ ছয় গাঁৱৰ ছোৱালী চুপতি নলবি চেনি পুঠি মাছ আকৌ সাতেই নে আঠ নগয়া নাচনীৰ মাততেই মিচিৰি বুকুত বহাই সাজ নাচি নাচি